অন্ত পৰিল ছয় বছৰৰ প্ৰতীক্ষাৰ মুকলি হল বৰপেটা ৰোডৰ নৱনিৰ্মিত অটল উড়ন সেতু বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে উড়ন সেতুখন 43 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা উড়ন সেতুখন নিৰ্মাণ কৰা হৈছে বৰপেটা ৰোড মানৱ সংযোগী পথত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীক সন্মান জনাই সেতুখন অটল উড়ন সেতু হিচাপে নামাকৰণ কৰা হৈছে বৰপেটা ৰোডৰ এই উড়নীয়া সেতুখনে বৰপেটা ৰোডৰ বহুদিনীয়া সমস্যা দূৰ কৰিব এই উড়নীয়া সেতুখন নিৰ্মাণৰ বাবে 2011 চনৰ পৰাই মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই প্ৰচেষ্টা হাতত লৈ আছিল আজি আমাৰ বাবে সৌভাগ্য যে আজিৰ এই সুন্দৰ দিনটোতে এই উড়নীয়া সেতুখন উদ্বোধন হ'ল আনহাতে লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত ভোটাৰক আকৃষ্ট কৰিবলৈ জিলাই জিলাই গ্ৰহণ কৰা হৈছে বিভিন্ন আঁচনি বৃহস্পতিবাৰে বৰপেটাত মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিলে কেইবাটাও নতুন প্ৰকল্প 628 কোটি টকা ব্যয় সাপেক্ষে শিলান্যাস ভূমিপূজন শিমলাগুৰিৰ পৰা বৰপেটা ৰোডলৈ পথ নিৰ্মাণ 19 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ পথ ইয়াৰ উপৰি বৰপেটা ৰোড সৰুপেটা ৰেলৱে ষ্টেচনৰ মাজত উড়ন সেতু কাটাঝাৰৰ পৰা কাহিতৰা পথাৰ ৰোডৰ বহলকৰণ 95টা পানী যোগান আঁচনি মুকলি কৰে মুখ্যমন্ত্ৰীয়ে আজি আমি জিলাখনত আৰু কেইটামান নতুন কাম হাতত লৈছো আৰু এখন জিলা হস্পিটেল নিৰ্মাণৰ বাবে আজি আমি ইয়াত আধাৰশিলা স্থাপন কৰিছো হৰভোগত এটা সুন্দৰ ষ্টেডিয়াম নিৰ্মাণৰ বাবেও আজি আমি ইয়াত আধাৰশিলা স্থাপন কৰিছো বৰপেটা ৰোডত উড়নীয়া সেতু নিৰ্মাণ হোৱাৰ পিছত আজি আমি পুনৰবাৰ হৰভোগৰ বাবেও উড়নীয়া সেতু এটা নিৰ্মাণ কৰাৰ বাবে আধাৰশিলা স্থাপন কৰিছো আমাৰ বৰপেটা জিলাৰ সদৰ বৰপেটা বৰপেটাৰ আৱৰ্ত ভৱনৰ অৱস্থা সঁচাকৈয়ে দুখ লগা আছিল আজি আমি এটা সুন্দৰ নতুন আধাৰশিলা বৰপেটাৰ আৱৰ্ত ভৱনৰ আমি ইয়াত স্থাপন কৰিছো 14 কোটি টকা ব্যয় কৰি এটা সুন্দৰ আৱৰ্ত ভৱন হ'ব তাৰ উপৰি মুখ্যমন্ত্ৰীৰ উন্নত পকীপথ আঁচনি মুখ্যমন্ত্ৰীৰ পকীপথ নিৰ্মাণ আঁচনি আৰু মুখ্যমন্ত্ৰীৰ নগৰীয়া পথ নিৰ্মাণ আঁচনিটো আমি বহুকেইটা ৰাস্তাৰ আজি আমি আধাৰশিলা স্থাপন কৰিছো মুখ্যমন্ত্ৰীগৰাকীক উষ্ম আদৰণি জনাবলৈ ৰাজপথৰ কাষত ভিৰ লাগে অজস্ৰ লোকৰ ফুল ছটিয়াই মুখ্যমন্ত্ৰীক জনালে আদৰণি ইয়াৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হয় বৰপেটা ৰোডৰ বিজেপি কাৰ্যালয়ত সন্মান জনালে কেইবাগৰাকীও জ্যেষ্ঠ বিশিষ্ট লোকক ইয়াৰ উপৰি জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ বাবে RCC বিল্ডিং সৰুক্ষেত্ৰী জিলা চিকিৎসালয় সৰভোগ ষ্টেডিয়ামৰ শিলান্যাস সৰভোগ ৰেলৱে উড়ন সেতুৰ শিলান্যাস বৰপেটা আৱৰ্ত ভৱনৰ শিলান্যাস সৰ্থেবাৰীৰ পৰা নগাঁৱলৈ পথৰ উন্নীতকৰণৰ ভূমিপূজনৰ লগতে মুকলি কৰে এখন ৰাজহুৱা উদ্যান বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট Thank you.